마지마 선포. জীবশ্রেষ্ঠ মানুহবোৰে দিনৰ দিনটো কেৱল দেৱ দেৱীৰ পূজা অৰ্চনাত ব্যস্ত হৈ থাকিব লাগে কিয়? তাতকৈ মানৱ সেৱাত নিমগ্ন নহয় কিয়? তই মোক পূজা দিবলৈ বাধ্য। দেৱা অধিদেৱ মহাদেৱৰ বাদ্যান কাকোকে এই সদাগৰে ঈশ্বৰৰ স্থান নিদিয়ে। ভগবানৰ স্বীকৃতি দি আহিছে, সেই মানুহক লৈ আপোনালোকৰ এনে নিষ্ঠুৰ খেল কিয়? এই খেলবোৰ বন্ধ হবই লাগিব, মানুহৰ জয়গান গাবই লাগিব। আজি আমি পাবই লাগিব সেই চিৰন্তন প্ৰশ্নৰ উত্তৰ, মানুহ শ্ৰেষ্ঠ নে ভগৱান।